হয়, এইবাৰ নহৰুৰ অত্যাধিক দামে জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ গ্ৰাহক তথা ৰাইজক। শিৱসাগৰ জিলাত বৰ্তমান সাধাৰণ যিবিলাক বজাৰ আছে সেই বজাৰবিলাকত প্ৰতি কিলো এক কিলো নহৰুৰ দাম হৈছেগৈ 400 পৰা 430 টকা পৰ্যন্ত, এপোৱা নহৰুৰ দাম হৈছেগৈ 100 টকা বা 105 টকা 110 টকা, এনেধৰণৰ দাম হৈছেগৈ, যাৰ বাবে সৰ্বসাধাৰণ ৰাইজে আচলতে নহৰু ক্ৰয় কৰিবলৈ ভয় কৰা হৈছে, নহৰু কিনাটোৱে বাদ দিছে। কি কাৰণে আচলতে নহৰুৰ দাম ইমান হঠাৎ বৃদ্ধি পালে সেই বিষয়ে আমি জানিবলৈ আহিছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ এটা গুদামত। ইয়াৰ পৰাই শিৱসাগৰৰ বিভিন্ন প্ৰান্তলৈ নহৰু আচলতে ইয়াৰ পৰাই হোলচেলত ইয়াত যোগান ধৰা হয়। ইয়াতো আচলতে নহৰু আচলতে অতি কম পৰিমাণে আনিছে, কাৰণটো কি সেই বিষয়ে মই জানিব বিচাৰিম। এইখন যিখন এখন হোলচেল মাৰ্কেট, ইয়াৰ পৰাই শিৱসাগৰ চহৰৰ বিভিন্ন প্ৰান্তলৈ আচলতে নহৰু যোগান ধৰা হয়। মই জানিব বিচাৰিম বৰ্তমান যি নহৰুৰ দাম আচলতে কিয় বাঢ়িছে। নহৰুৰ দাম পিছফালে পৰা মাল অহা নাই, পুৰা চাপ্লাই কম আছে একদম। এম পি বেছিকে এম পি আৰু তাৰপিছত ৰাজস্থানৰ পৰা আহে। এতিয়া কিমান কেনে কি ধৰণৰ আহি আছে? এতিয়া মানে আপোনাৰ 300-320 টকা তেনেকে দাম আছে, হোলচেল দাম। আপোনাৰ শিৱসাগৰ চহৰত প্ৰতিদিনে নৰ্মেল যি কিমান নহৰু আচলতে প্ৰয়োজন হয় বা কিমান দিয়ে আপোনালোকে? নৰ্মেল টাইমত শ্বৰ্টেজ নহ'লে ইয়াতে 800 পৰা 1000 কেজি হ'লে হৈ যায়। এতিয়া কিমান আহি আছে? এতিয়া একেবাৰে কমতি মানে 2 পেকেট 1 কেজি 2 কেজি শ্বৰ্ট আছে, নাপায় মানে বিচাৰিলে ইফালে নাপায়। এতিয়া দাম বেছি আছে না, চব না আনে, দাম এতিয়া কমি যাব। নতুন নহৰু আহিব, এতিয়া ফাৰ্ষ্ট ক্ৰপ তাৰ মানে বেয়া হৈ গ'ল, এতিয়া ছেকেণ্ড ক্ৰপ। কিমান দিনলৈ এই সমস্যা থাকিব? বেছিকে বেছি 10 দিন। দহ দিন পাছত নতুন ষ্টাৰ্টিঙত যিটো আহে এইটো পটককৈ বেয়া হৈ যায়, 10 দিন পাছত যিটো আহিব এইটো মানে পটককৈ বেয়া নহয়, মাৰ্কেটত এইটো ৰেগুলাৰ হৈ যাব। মানে আৰু 10 দিনমান এনেধৰণৰ সমস্যা থাকিব? হা, 8-10 দিন থাকিব। নতুন যিটো আহি আছে না এইটো লগে বেয়া হৈ যায়, সেইকাৰণে বেছিকে কোনো নানে। বেলেগ কিবা চিণ্ডিকেট চলিছে নেকি? না, তেনেকুৱা একো নাই, ক'ৰবাত না তেনেকুৱা নাই। গোটেই অসমত আমি বাহিৰতে কভাৰ কৰিছিলোঁ, নৰু নাই। বাকী জিলাবিলাকত কেনেকুৱা ধৰণৰ আপোনালোকে ক'ৰ পৰা আনিছে ডাইৰেক্ট নহৰু? আমি গুৱাহাটীৰ পৰা আনো বা শিলিগুড়ি পৰা আনো, যোৰহাটৰ পৰা আনো। যোৰহাটত নাই, গুৱাহাটীত নাই, শিলিগুড়িত কভাৰ কৰিছিলোঁ, তাতো নাই, মানে একদম কমতি। কিমান দৰত আনিছে কুইণ্টেল, কিমান দামত? দাম 2-3 টকা কেজি ডিফাৰেঞ্চ থাকে, এইটো বাডাৰ ডিফাৰেঞ্চ ইমানটো হৈ যায়। 2-3 টকা কেজি ডিফাৰেঞ্চ থাকে, বেছি ডিফাৰেঞ্চ নাথাকে। এতিয়া ইয়াত আৰু কিমান দিনলৈ চলিব এনেধৰণৰ কাৰ্য? 1 সপ্তাহ বা 10 দিন বেছিকে বেছি, তাৰপিছত নৰ্মেল হৈ যাব। এয়া আছিলে এখন আমি হোলচেল যি মাৰ্কেট, তাৰ পৰা আমি এই কথা জানিব পাৰিছোঁ যে আৰু 10-15 দিন লৈ এনেধৰণৰ নহৰুৰ যি অত্যাধিক দাম বৃদ্ধি হৈ থাকিব বুলি তেওঁলোকে সদৰি কৰিছে। আৰু বৰ্তমান যিহেতু অত্যাধিক দাম বৃদ্ধি পাইছে, সেইমতে চাহিদা যি আছিলে আচলতে সেইমতে যোগানো কম, যাৰ বাবে নহৰু তেওঁলোকে বৰ্তমান বিগত সময়ছোৱাত প্ৰতিদিনে 10-12 কুইণ্টেল এই স্থানৰ পৰাই আচলতে যোগান ধৰে শিৱসাগৰ চহৰৰ বাবে। কিন্তু বৰ্তমান 1 কুইণ্টেল বা 1.5 কুইণ্টেল এনেধৰণে নহৰু বৰ্তমান যোগান তেওঁলোকে লাভ কৰিছে, যাৰ বাবে আচলতে এনেধৰণে দাম বৃদ্ধি কৰিবলগীয়া হৈছে বুলি তেওঁলোকে সদৰি কৰিছে।